করোনার সংকটৰ দিনত প্ৰতিজন চৰকাৰী চাকৰিয়ালক কমেও 5 ঘৰ দৰিদ্ৰ লোকক সহায় কৰাৰ বাবে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জনাইছিল আহ্বান। আৰু ইয়াৰ লগে লগে আৰম্ভ হৈছে সুৰহিত লোকৰ আৰ্থচনৰ প্ৰতি সহায়ৰ হাত আগবঢ়াৰ প্ৰক্ৰিয়া। দৰমহা পোৱাৰ পূৰ্বেই বহুজনে দৰিদ্ৰ লোকক সহায় কৰিবলৈ আগুৱাই আহিল শিক্ষকৰ পৰা আশাকৰ্মীলৈ। অসমৰ 5 লাখ চৰকাৰী কৰ্মচাৰীৰ প্ৰতিজনে সহায় কৰক 5টাকৈ পৰিয়ালক। 5 লাখ চৰকাৰী কৰ্মচাৰীৰ অকণমান সহায়ে হাঁহি বিৰিঙাব 20 লাখ পৰিয়ালৰ মাজত। বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আহ্বানৰ পিছতেই ৰাজ্যজুৰি দলে বলে ওলাই আহিছে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকল। এই দৃশ্য টিহুৰ। ঠেলা ভৰাই খাদ্য সামগ্ৰী লৈ গাঁৱৰ আৰ্থজনক সহায় কৰিছে চৰকাৰী কৰ্মচাৰী আৰু স্থানীয় সচেতন যুৱকে। দুবেলা দুমুঠি খাই লকডাউন মানি চলি সকলোৱে সহায় কৰক COVID-19 প্ৰতিৰোধ কৰাত। সেয়ে দৰিদ্ৰজনক সামান্য সকাহ দিবলৈ এইদৰে ওলাই আহিছে চৰকাৰী কৰ্মচাৰী। কৰ্তব্যৰ মাজতো আৰক্ষীৰ মানৱীয়তাৰ পৰিচয়। নুমলীগড়ত যদি এজন আৰক্ষী জোৱানে ঘৰে ঘৰে বিলাইছে এমুঠি আহাৰ, তেন্তে গুৱাহাটীতো দিছপুৰ আৰক্ষীৰ মহানুভৱতা। ঠায়ে ঠায়ে অসহায় আৰ্থজনক খাদ্য সামগ্ৰী বিলালে খাকী পোছাক ধাৰীয়ে। মানুহ মানুহৰ বাবে এই সংকট কালত এজনে আনজনৰ কাষত থিয় হোৱাটোৱেই মানৱীয়তাৰ উৎকৃষ্ট উদাহৰণ। সেয়ে বিত্তমন্ত্ৰীৰ আহ্বান ৰক্ষা কৰি কাজিৰঙাটো চৰকাৰী কৰ্মচাৰীয়ে বিলাইছে এমুঠি আহাৰ। দুখীয়া দৰিদ্ৰজনৰ পৰিয়ালৰ পৰা খাদ্য সংকট দূৰ কৰাৰ বাবে শুৱালকুছিৰ বামুণ্ডিটো আগবাঢ়ি আহিল চৰকাৰী কৰ্মচাৰী। একেদৰে হাজোৰ 1 নম্বৰ গাঁও পঞ্চায়তৰ সভানেত্ৰী আৰু সচিবে দৰিদ্ৰ পৰিয়ালক প্ৰদান কৰিলে 1000 টকাকৈ। কামপুৰত এজন চতুৰ্থ অসম আৰক্ষীৰ বেটেলিয়ানৰ জোৱানে নিজৰ জন্মগাঁৱৰ আৰ্থজনক এই সংকটকালত আগবঢ়াইছে এসাঁজ। দেবেঙা আটি গাঁৱৰ 65 ঘৰ মানুহক সহায়ৰ হাত বেটেলিয়ান জোৱান অতুল ডেকাৰ। একেদৰে মঙলদৈটো অসহায় পৰিয়ালবোৰৰ কাষত থিয় দিছে চৰকাৰী কৰ্মচাৰী। এমুঠি চাউল, এপেকেট নিমখ, অকণমান মিঠাতেল প্ৰদান কৰিলে এওঁলোকে। একেদৰে অসম সচিবালয়ৰ কৰ্মচাৰী বাবুল কাকতি আৰু তেওঁৰ পত্নী শান্তি ছায়া কাকতিয়েও গুৱাহাটী মহানগৰীৰ গণেশগুৰি পাহাৰৰ তিৱা নগৰত প্ৰায় 20টা পৰিয়ালক কৰিলে সহায়। দিন হাজিৰা কৰি চলি থকা এই 20টা পৰিয়ালৰ মাজত বিতৰণ কৰিলে চাউল, দাইল, মিঠাতেল, চেনিকে ধৰি বিভিন্ন অত্যাৱশ্যকীয় সামগ্ৰী। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।